বিকিলে, এতিয়া আৰু বিকিব নোৱাৰা হৈছে। দেখিছে যে কংগ্ৰেছ নচলে আৰু সেইকাৰণে কংগ্ৰেছ হেৰি গৈছে। আৰু কংগ্ৰেছত, ৰাজ্যিক কংগ্ৰেছত যিসকল নেতা আছে তেওঁলোক নেতৃত্ব দিয়াত ব্যৰ্থ হৈছে, তেওঁলোকৰ ওপৰত বিশ্বাস নাইকিয়া হৈছে। মই দেখিছোঁ আজি এই দুদিনমান আগতে যিগৰাকী ৰাজ্যিক সভাপতি আছে জাতীয় কংগ্ৰেছৰ, তেওঁ আমাক লৈও কেতবোৰ কথা কৈছে যিবিলাকৰ কোনো সত্যতা নাই। নেতা এজনে এনেকৈ মিছা ক'ব পাৰে, অপপ্ৰচাৰ চলাব পাৰে, গতিকে এনেধৰণৰ ব্যক্তিৰ ওপৰত আস্থা হেৰুৱাই হয়তো বহুত গুচি গৈছে। সৌসিদিনা ৰাজ্যসভাৰ ইলেকশ্যনত যিগৰাকী ব্যক্তিয়ে প্ৰতিদ্বন্দ্বিতা কৰিছিল, জাতীয় কংগ্ৰেছৰ ইয়াৰ সভাপতিৰ দায়িত্বত আছিল, সাংসদ আছিল, তেওঁ গুচি গৈছে। আৰু দুদিনমান আগতে পাৰ্থপ্ৰতিম বৰা বুলি এজন কংগ্ৰেছৰে নতুন প্ৰজন্মৰ যুৱক, তেওঁ আহি অসম গণ পৰিষদত যোগ দিছে, যাব আহিব এইটো চলি যায়।